Hello everyone, Murey Anjan Blogs YouTube Center apnaloko sokoloke swagatam janaisu. Aji moi Dibrugarh Namapur town loi goi asu. Tenle bolok video tu hekor loke sai thak. Etu apnaloke dekhibo paise Namapur Namghor sariali. Eta ami pune pune goi asu aru eta pam goi ami Namapur Sonai Tiniali. Left side apnaloke dekhibo paise Har Nagori Bornamghor tu jiliki ase. Eya ami Har Nagori Bornamghor paisui par hom etia. Eya Har Nagori Bornamghor apuna apuna goi thako pam goi Sonai Tiniali. No entry board logai thaise ya police check bohe ya etu paluhi ami Namapur Sonai Tiniali iti ami right side ghurim tel okoman bhorai hobe tenle bolok goi thaku ya goi asu ami নিবাৰে দেওবাৰে বন্ধ থকাৰ বাবে আজি কালি বেলেক পাৰত মানুহ বহুত লোক হয় ইয়াত ইয়া সিংগ্ৰেজ পা হৈছো ইয়া পাম গৈ দিয়া তেল দিপু কিন্তু তাৰ আগত আপোনালোকে দেখিব পাইছে ৰাস্তা বহুত বেয়া তে বুকা হৈ আছে কিবা গাড়ী স্লিপ মাৰে ইয়াত আপোনালোকে যদি কেতিয়াবা নাহকটিয়াটো নামৰূপ বা নামৰূপটো নাহকটিয়া যায় তেনেহলে এই ৰাস্তাটোৱেদি যাব লাগিব আপোনালোকে পুৰা বুকা হৈ আছে গাড়ী জাম লাগি গৈছে ৰখি দিব লগা হৈ গৈছে চাইড কাটি অলপ আগুৱাই গৈছোঁ এতিয়া ইয়াত দেখিছে পুৰা গাঁত ইয়া পালোহি আমি তেল দিপু লেফট সাইডে ঘুরিলো তেল অকণমান ভৰাই লওঁ আৰু ইয়াৰ পিছত যাম বিভিএফচিএল ডেইলি মার্কেট অলপ বজাৰ কৰি লওঁ তেল দিপুটো পুৰা ভিৰ লাগি গৈছে তেল অকণমান ভৰাই লওঁ আৰু ডাইৰেক্ট ডেইলি মার্কেট যাওঁ ইয়া ডেইলি মার্কেট পালোহি ইয়া লেফট সাইডে আমি সোমাই দিম ডেইলি মার্কেটৰ ভিতৰত লেফট সাইডে সোমাব লাগিব এখন ফাস্ট গেট হয় ডেইলি মার্কেট ফাস্ট গেট ইয়াতে গাড়ী পার্ক কৰে কিন্তু মই আপোনালোকক দেখাব বিচাৰিছোঁ বাবে গাড়ীখন ভিতৰলৈ সোমাই লৈ যাওঁ ভিতৰ বজাৰবোৰ দেখুৱাওঁ আপোনালোকক এয়া হৈছে নামপৰ বজাৰ ডেইলি মার্কেট ইয়াত সোণাৰী দোকান কাপোৰ দোকান সব লাগি আছে ইয়াত ভিতৰত এখন গেলামালৰ বস্তু পোৱা যায় ইয়াত ইয়াৰ ৰাইট চাইডে সোমালো ইয়াৰ পৰা লেফট চাইডে দেখিছে গেলামালৰ দোকান ইয়াত ৰখি কিবা বস্তু এটা লৈ লওঁ আৰু ঘূৰো আমি লৈ ললোঁ সৰু সুৰা কিবা বস্তু এটা ল'লোঁ আৰু বহুত ৰ'দ দিছে আজি
আজি মই বজাৰলৈ আহিলোঁ ভাবিলোঁ আপোনালোককো দেখুৱাওঁ আমাৰ নামৰূপৰ বজাৰ মানুহ ইয়াত ইমান লোক হোৱা নাই বজাৰত নহ'লে ইয়াত বহুত লোক হয় দিনে ৰাতিয়ে পূৰা বজাৰ বহিয়ে থাকে এখন বজাৰ ইয়াত দেখিব পাইছে শাক পাচলি বজাৰ ইয়াৰ ৰাইট ছাইডে জোতা দোকান এইবোৰে আৰু নামৰূপৰ বজাৰ যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ